বিয়া পতা মানুহ এটা হয় এইবিলাক কথা ক'বলৈ আপোনাৰ বেয়া নালাগিল? পাগল দাদা, এটা কাম কৰিবচোন, আপোনাৰ বৌৰ নম্বৰটো দিবচোন, কিবা কথা অলপ আছে বৌৰ লগত। তোমাক মই তামচাহে কৈছো, মই আহো দে। আজি মোক পাত্তাই দিয়া নাই যি। মোৰ কোৱাৰ দায়িত্ব মই কলো, আপোনাৰ কথা বাকীখিনি মই কিন্তু তেনেকে কৈছো বুলি নকব দেই। পুলিচ কাইদেউ কথাটো জানে নে নাই জানো? আহিলে কথাটো কব লাগিব। হয়নে নহয় বা, এইটো ঘৰ এইটো দেখুৱাইছিল, হবতো লাগে, ভালেকেইটা ঘৰ দেখিছো, কোনটো বা হল? চে, মানুহ এটাও নাই। মানুহজনে ঠিকেই কৈছিল, এইটো ঘৰত কোনো ভাড়া মানুহ থাকিব নোৱাৰে, আৰু কাইলৈতো মিত্ৰীৰ ঘৰৰ পৰা আহিব লাগিব। বৰ সমস্যাত পৰিলো দেই। কোনোবা এজন মানুহক দেখা পালেও দৰ্জাখন দেখোন খোলা আছে, আছে নে নাইবা এতিয়া? হেৰি হেৰি, কোনোবা আছেনে? ভয়ো লাগে নহয়, হেৰি বুলি মাতিছো হয়। দেখিবা মস্ত ডাঙৰ কুকুৰ এটা ওলাই আহিছে, আৰু খবৰ নাই যে, এইফালে আছে চাগে। এওঁ কোন, সিফালে জুমাজুমি কৰি আছে যে? বেটাই ক'বই নোৱাৰে পিজিৰ ছোৱালীবিলাক যে গুচি গ'ল, মানুহটো ভয়কো হৈছে দেখোন। আৰে কিহে তাতে জুমাজুমি কৰি আছে যে, কিয়? বেয়া নাপাব দেই, কোনোবা মানুহ আছে নেকি চাব খুজিছিলোঁ। আচ্ছা, সেইটো দেখিছে, সেইটোৰ নাম কলিং বেল, সেইটো টিপি দিয়া হ'লে মোৰ মানুহজনী ওলাই আহিলেহেঁতেন। তেওঁ কৈছে এতিয়া উজনিলৈ গৈছে, যোৰহাটৰ আঠখেলীয়া নামঘৰত চাকি দিবলৈ গৈছে। কি কৈ আছিলোঁ মই? অঁ, আমাৰ এওঁ নাই, মোৰতো ল'ৰা ওলাই আহিলেহেঁতেন। বিশ্বাস কৰক, মই মাতিছিলোঁ, কোনো ওলাই নহা দেখিয়ে মই সেইফালে গৈছিলোঁ। আচ্ছা, মোন মোন, তেৰিকা সিটো ঘৰতে আছিলে, ক'ত বা গ'ল? বাৰু এইবিলাক বাদ দিয়ক, আপুনি? মই ৰত্নকান্ত, ভাড়াঘৰ বিচাৰি আহিছোঁ। এই কাকতি নেকি, মই তেখেতকে বিচাৰি আহিছোঁ। আপুনি ভাড়াঘৰৰ মালিক হেমন্ত কাকতিক বিচাৰিছে? হয়, এই অভাগনে সেই কাকতি, আপোনাক তেনেহ'লে ভাড়াঘৰ লাগে। আচ্ছা, অকলে থাকিব নে? নহয় নহয়, মোৰ পত্নী আৰু মোৰ ছোৱালীজনী থাকিব, তাই বৰ ভাল গান গায়, বিহাৰত কৰিলে। আমাৰ সিফালে যিয়ে গান শুনিছে তাইৰ, সকলোৱে কয় তই টিভিত গান গাব লাগে, চিনেমাত গান গাব লাগে, কেছেটত গান গাব লাগে। তাকেহে মাকে লৈ আহিছে, ক'ৰবাত কিজানিবা কিবা এটা সুবিধা পায়েই। তাৰমানে আপোনালোকে প্ৰচাৰৰ উদ্দেশ্য সন্মুখত ৰাখি আপুনি আপোনাৰ ছোৱালীক ইয়ালৈ লৈ আহিছে? হয়, মাকে বিচাৰিছে, এবাৰ হেনো টিভিত ওলাব পাৰিলে বিহুত বহুত টকা ঘটিব পাৰিব। দিল্লী এতিয়াও বহুত দূৰ, অৱশ্যে ওচৰো হ'ব পাৰে। বাৰু এটা কাম কৰিব, ভাড়াঘৰ ল'লে যিখিনি কাগজ পত্ৰ লাগে সেইবিলাক লৈ আহিব, আৰু প্ৰত্যেকৰে দুখনকৈ ফটো লৈ আহিব। ভাড়াঘৰ এইকেইটাই, ভাড়া 3,000 টকা, আৰু এই খেৰি ঘৰটো মাহে 1,000 টকা। আপুনি চাওকচোন কোনটো পচন্দ হয়, মই অকণমান মুখ হাত ধুন ধুই আহোঁ। অ' পুলিচ কাইদেউ, তেৰি ইয়াৰ আৰু কি হ'লাই, ডিউটিৰ পৰা আহি অলপ ৰেষ্ট লৈছোঁ মাত্ৰ, ইয়াৰ গোটাই দৰ্জাত ঘূৰ্তবা হ'লেই বৰ অশান্তি দেই দেই। অ' পুলিচ কাইদেউ, ৱা খোলকচোন, ইমাৰ্জেঞ্চি, অ' শুনিছে নাই? তেৰি ইয়াৰ আৰু কি হ'ল ইমাৰ্জেঞ্চি, আই এখন কি লেট্ৰিনৰ দৰ্জা পাইছা নেকি, ইমাৰ্জেঞ্চি ভোকে দেখবি?
দেৰি মা কসম কৈছো, ই থাকিলেও অশান্তি, এই নাথাকিলেও অশান্তি। অ পুলিচ কাইদেউ, অ খুলকচোন, অ মা হাতী মুইয়া, অ কাইদেউ খুলক আকৌ, এ কিমান কম, মই হাতী মুইয়া। দেৰি কি অশান্তি আই, অলপমান ৰেষ্ট লৈ আছিলো, ই শান্তিত থাকিব নেদেই। দৰ্জা খুলি দি আছো ৰেৰি। বাপৰে বাপ, তোৰ কি ইমাৰজেঞ্চি আছে, এতিয়াৰ পৰা যে দৰ্জা ঢেকে আছা হা। ৰাতি মোৰ আই এছ এলত ডিউটি, দিনত ৰাস্তাত ডিউটি, এইটো মোৰ দেহাহে, মোৰ ৰেষ্টটোৰ কথা নাই। অকল মোৰ ইমাৰজেঞ্চি নহয়, আপোনাৰো ইমাৰজেঞ্চি। এই মোৰনো কি ইমাৰজেঞ্চি কচোন। অ কাইদেউ, সৌ মালিক কাইদেউ আহিছিল মোৰ ৰুমলৈ, ৰুমটো চালে, কিবা বোলে ৰেনোভেশ্যন কৰিব। দেৰি, সেইটো কি ডাঙৰ কথা হ'ল, মালিক মানুহ আইবোৱে। ঐ কি ঠিক, তোৰ ৰুমতো মাইকী মানুহটো আনি থৈ দিব পাৰা, সেইকাৰণে চাবা আছিল, ক'বাতো নৰা। ধেৰি কাইদেউ, সেনেকৈ নক'ব দেই, মোৰ চৰিত্ৰটো একেবাৰে পবিত্ৰ আৰু নিৰ্মল। এই জানো দে তোৰ চৰিত্ৰৰ কথা, আপিগিটাৰ পাছে পাছে বাইনীয় গোলালৈ ঘূৰি ফুৰোতে মই গম পাইছো তোৰ চৰিত্ৰ। তোৰ চৰিত্ৰ নিৰ্মল নে পবিত্ৰ বৰুৱা, এইগিলাখান জানাই আছে। আচল কথা কওঁ, সৌ মালিক কাইদেউ কৈছে আমাৰ হেনো ৰুমৰ ভৰা বাঢ়িব। কি ঘৰ ভাড়া বাঢ়াব? এই এনকি ঘৰ ভাড়া বাঢ়াও বুলি বাঢ়াব নোৱাৰব, আমাক নটিছ দিব লাগিব। অ' পুলিচ কাইদেউ, আমাক ইভাগে খেদিব নোৱাৰিলে যে, সেইকাৰণে ভাড়া বঢ়াই খেদিব খুজিছে পাই। কি কলি তই, এনকি খেদিব নোৱাৰব আমাক? আৰে চুক্তি কৰোঁ, দেশৰ বাহিৰৰ মানুহে খেদিব পৰা নাই, আৰু আমাক খেদিব আছে। দৰকাৰ হ'লে আমি ৰাজপথত ওলাই এই প্ৰতিবাদ কৰিম। অ কাইদেউ, মই সেইবিলাক কৰিব নোৱাৰিম দেই, অ কৈ দিছোঁ। মালিক কাইদেউলৈ মোৰ এনেও ভয় লাগে পাই, বেলেগ কিবা এটাহে চিন্তা কৰিব লাগিব। অ এটা কাম কৰোঁ বলক, মালিক কাইদেউ বহুত ধৌ, এনে এইবিলাক ভাড়া দিব পৰা নাই, তাতে ভাড়া পাৰিলে ক'ৰ পৰা দিম। ঠিক আছে, কালি ৰাতিপুৱাকলৈ যাম দে। অ ৰাতিপুৱা গ'লে নহ'ব, গৰমে গৰমে ক'ব লাগিব পাই। ঠিক আছে, মই হাত মুখ ধুই লওঁ আৰু চাহ একাপ খাই লওঁ, তই কি কথা কবি সেইগিলাখান চিন্তা কৰি থাক, মই আহি আছোঁ ৰ। বৰাদেউ, অ বৰাদেউ, আৰে বৰাদেউ, আপুনি এতিয়াও নদাই বেজৰ চিন্তাতে আছে, কি থাৰ্ড ক্লাছ মানুহে আপুনি। নহয় হে কাকতি, মানুহজনৰ ফুটবলৰ প্ৰতি ধাউতি আছে যদিও কিবা কিবি জানে বুজিছে, সেইকাৰণে মোৰ কামটোৰ বাবে মোৰ ঘৰলৈকে এপাক মাতো বুলি ভাবিছোঁ। শুনক বৰাদেউ, নদাই বেজক মোতকৈ ভালদৰে আৰু কোনেও নাজানে, সি আমাৰ গাঁৱৰ ইনবৰ্ণ চোৰ। অঁ অৱশ্যে সি ফুটবল চাই ভাল পায়, কিন্তু হ'লে কি হ'ব, খেল শেষ হোৱাৰ পিছত সি পুটুককৈ কাৰোবাৰ চাইকেল এখন মাৰি লৈ গুচি যায়। কিমান যে ধূলাই খাইছে, এতিয়া হঠাৎনো সি কেনেকে চোৰৰ পৰা গৈ বেজ হ'ল সেইটোহে ধৰিব পাৰোঁ। হয় নেকি, তথাপিও মানুহজনৰ প্ৰতি মোৰ অন্তৰত কিবা এটা অগাধ বিশ্বাস সোমাই গৈছে হে। বুজিছে কাকতি, পানীত পৰা মানুহে যেনেকৈ খেৰ কুটা এডালকে খামোচ মাৰি ধৰি লয়, মোৰো এতিয়া এনেকুৱা এটা অৱস্থা হৈছে, মই যাকে তাকে খামোচ মাৰি ধৰি থাকোঁ, কি কৰিব কওক, মানুহজনীৰ অন্তৰত বৰ দুখ, আগতে এনেকুৱা নাছিল, গাঁৱৰ পৰা অহাৰ পিছতহে হৈছে। বৰাদেউ, আপোনাৰ সমস্যাটো মই বুজি পাইছোঁ, তথাপি এই বয়সত এনেকুৱা ধৰণৰ ৰিস্ক নোলোৱাই ভাল হ'ব নেকি। এওঁ এতিয়া সৈমান হ'লেহে, মোৰতো কোনো কথা নাই, এনেকৈ হাজিৰা পেচাল হাঁহি তামাচা কৰিয়েই জীৱনটো পাৰ কৰি দিলোহেঁতেন। এটা কাম নকৰে কিয়, অৱশ্যে কামটো আপোনাৰ পচন্দ নহ'বও পাৰে। কওকচোন, ল'ৰা ছোৱালী এটাৰ কাৰণে মই যি কৰিব লাগে, বুজিছে কাকতি, তাকেই কৰিম। ল'ৰা বা ছোৱালী এজনী তুলি নলয় কিয়? তুলি ল'ম, কি কথা কয়হে। কি হ'ল, জাপ মাৰি উঠিলে যে, কত সন্তানহীন দম্পতীয়ে এনেকৈ ল'ৰা ছোৱালী তুলি লৈছে, আপুনি কিয় নোৱাৰিব। তথাপি নিজৰটো সদায় নিজৰ, লোকৰটো সদায় লোকৰ, সেয়া মানুহৰ মানসিকতা। বুজিছে, এটা অনাথ শিশুক পিতৃ মাতৃৰ পৰিচয় দিব পৰা মানসিকতা আজিৰ সমাজত বৰ কম। মই কিন্তু এইটোৱে পৰামৰ্শ দিওঁ, বুজিছে, বহুত পুণ্যৰ কাম কৰা হ'ব। এবাৰ যে সৰু ছোৱালী এজনী আমাৰ ঘৰ ওলাইছিলহি, আমাৰ এওঁটো তুলি ল'বই খুজিছিলে। তথাপিও পিতৃ মাতৃ বংশ পৰিচয় থৈ দিয়ক হে, বংশ পৰিচয় পিতৃ মাতৃ, কোনে কি বংশ উদ্ধাৰ কৰিব হে। অৰে গাঁৱত দেখোন আপোনাৰ বংশ পৰিয়ালে বৰাণীক সন্তানহীন বুলি কৈ তাৎচিল্য কৰিলে, তিৰস্কাৰ কৰিলে, কোনে কি বংশ ৰক্ষা কৰিব হে। অৱশ্যে সেইটোও হয়। শুনক,
বরানীক ভালদরে বুঝাও, মোর বিশ্বাস তখেতে বুঝি পাব। মুঠতে কথা হল কি যে মা দেউতা বলে মতা শিশু এটা লাগে, নয় জান কথা কি মানে? বরানীক ভালদরে কথাটো বুঝাও। হব দিয়ক, এও যদি সৈমান হয় তেতিয়াহলে তো ভাল কথা, তেতিয়াহলে মই গৈ থাকো। চাহ নাখায় নেকি? নাখায় চাগে, নহয়নে? বারো নালাগে দিয়ক, খাম বলে গেলে উপায় নেই, আমার এও নাইতো। আকো এই হেৰিটো প্রিংটো আজিকালি বাদ দিয়ার নিচিনাই আর। এ হব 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 দিয়ক, বলগে আ বলক, মই আগবঢ়াই দিম। হয় আহক। কোটা গোন্ধটো নাই, তেতিয়াহলে কি? ও মালিকা দেউ, আমি এটা প্রার্থনা জনাবলে আইছিলো। এটা প্রার্থনা জনাই? হেই, তোক লাস্ট ওয়ার্নিং দিয়া আছে, বেশি তেরি বেরি করিবি গলতা মারি ইয়ার পা উলিয়াই দিম, বুঝি পালি? পাইছো। কিহর প্রার্থনা? প্রার্থনা তো দীঘলিয়া নাকি? এই দীঘলিয়া কিন্তু নকরিবি, মোর ভাত বানাব লাগা আছে, আর এই লাচ সাহেবর বেটা মন সে চাগে বিস্তার পড়ি ভাব দিয়ে আছে। ক powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়াইছে সুপাৰ ভেজমল 33 কেস কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিহৰৰ দম উইল সো কিসমিস মেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকোফিলস মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ফলিনি নেরোলেক সুরক্ষা চকি অর্ণাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন আহ বড়া দিও যাব আমতো হব না হয় হ্যাঁ হব চিন্তা করব না লাগে ঠিক আছে আই কোনে দুটা এবলা আমি হে মই কলটা আর এই হাতিমুড়া তহত দুটাই তাতে মনে মনে আ কোটা গোন্ধটো নাই, তেতিয়াহলে কি? অ মালিকা দেউ, আমি এটা প্রার্থনা জনাবলে আইছিলো। এটা প্রার্থনা জনাই? হেই, তোক লাস্ট ওয়ার্নিং দিয়া আছে, বেশি তেরি বেরি করিবি গলতা মারি ইয়ার পা উলিয়াই দিম, বুঝি পালি? পাইছো। কিহর প্রার্থনা? প্রার্থনা তো দীঘলিয়া নাকি? এই দীঘলিয়া কিন্তু নকরিবি, মোর ভাত বানাব লাগা আছে, আর এই লাচ সাহেবর বেটা মন সে চাগে বিস্তার পড়ি ভাব দিয়ে আছে। ক মানে কাকতিদা, কথাটো মানে বাপরে ইমানি, এই তেল পড়ি পিছল খাই যাবি, সিধা সিধি ক। মানে মালিকা দেউ, আমি ভাড়া বঢ়োৱাৰ কথাটো লৈ আহিছিলো। প্লিজ কাকতিদা, ভাড়াটো নবঢ়োৱে আমাৰ মহা দিগদাৰ হ'ব, এক্সট্রা ইনকাম একেবারে নহা হয়ে গেছে, সারু ফালে ভিজিলেন্স বহাই দিছি নয়। না না, ভাড়া তো বাড়িবই, কিন্তু কেতিয়া বাড়িব কিমান বাড়িব সেটু বোর্ড অফ ডাইরেক্টরে বহিহে ডিসিশন লওয়া হব, কিন্তু ভাড়া যে বাড়িব সেটু খাতা আমালে অল্পমান চাব। ওকে, না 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 না, কোনো সোয়াসুই কথা নাই, ইমান দিনে তহতক যে মই সহ্য করি মোর ভাড়া ঘর রাখিছো তার কারণে তহতে মোক ধন্যবাদ দে, সম্বর্ধনা জানা, তোর আর তোর তহত দুটার প্রার্থনা অগ্রাহ্য, অবশ্যই তহতক সময় দিয়া হব, তই তিন মাহর তই দুমাহর ভাড়া দিয়া নাই, পাঁচ দিনের ভিতর ভাড়া আদায় দিবলৈ কোৱা হল, নহলে ভাড়া নপরাও বেটাটার নাম না জানো, গাবা লাগা লাগা লগু। ভাড়া বড়ার কথা তো মনে চাগে ইহঁতক কলে, ঠিক আছে ভাড়া বাড়িব লাগে, মানুষের বাইরে তো সব বস্তুরে দাম বাড়িছে, গতিকে ভাড়া কেন বাড়ি? এহ কলে হল নাকি? ও আপনি আহি ভালেই করলে, মই আপনার ফোন এটা করিম বলে ভাবিছিল। রাতেপা ছয় বজার পর আহি মই তাতে বহি আছো, কারণ ভাড়াঘরটা আমার বাবে বড় প্রয়োজন, আমি আহিমেই।
তাকে কি কয় এতিয়া আপুনি? এতিয়াও গুড মৰ্ণিং হবলৈ বাকী আছে, মাৰ যে নাই পাহৰিলি? নাই পাহৰা, সেইকাৰণেতো সোনকালে উঠিছো না। হয় দেউতা, মা যে গ'ল মানে নহাই হ'ল আৰু, লগাব চাগে আৰু দুদিনমান। মাৰ আচলতে কি জান, মাৰ হ'ল তোৰ সজাৰ ভিতৰৰ থকা চৰাই নিচিনা, চান্স পালে উৰুৱা মাৰিলে আৰু ঘূৰি ফুৰি যেতিয়া আমনি লাগিব আকৌ এই সজাত সোমাই থাকিব। এক মিনিট ৰ'বাচোন, তুমি মাৰ সন্দৰ্ভত যিখিনি কথা ক'লা ভাল চেঞ্চত কৈছা নে বেয়া চেঞ্চত? তেৰিকা, মাৰৰ প্ৰতি বেয়া ভাৱ পেটত ৰাখি মই কথাষাৰ কোৱা নাই নহয়। আমি মঠা মানুহবিলাক এই তোৰ অফিচ গ'লোঁ, বজাৰ গ'লোঁ, মন গ'ল ক'ৰবাত আড্ডা মাৰিলোঁ, কিন্তু মানে হয় কি, মাইকী মানুহবিলাকে সাধাৰণতে যিখিনি হাউছ ৱাইফ সেইখিনি সাধাৰণতে বাহিৰলৈ ওলাবই নাপায়। এই গিৰিয়েক, ল'ৰা ছোৱালী, শাহু শহুৰ, এইবোৰ কাপোৰ ভাত এইবিলাকো লাগি থাকোঁতে সময় যায়, গতিকে সময় পালে অলপ বাহিৰলৈ ওলাই গ'লে দুদিনমান দেৰিকৈ আহে আৰু। ডিঙিত এই ডিঙিটোত পাকঘৰটো ওলমাই থৈ মই এইবোৰ পাকঘৰৰ দায়িত্ব লৈ থাকিবলৈ নাই আৰু দেই। কিবা অল্টাৰনেট চিন্তা কৰা, কোনেও মানে একো নভবায়ে হ'ল আৰু। ভাবিছোঁ এই মুহূৰ্তত ভাৱ এটা কোৱা, এই মুহূৰ্তত ভাৱ এটা আহিছে, তাৰমানে মাৰৰ ছাবষ্টিটিউট এগৰাকীৰ প্ৰয়োজন, ক'ত পোৱা যাব বাৰু? হ'ব হ'ব, এটা কাম কৰোঁ, পেপাৰত এড এটা দি দিওঁ যে এগৰাকী পত্নীৰ অনুপস্থিতিত ঘৰুৱা দায়িত্ব ল'বলৈ এগৰাকী শ্লিম ফিগাৰৰ ধুনীয়া পত্নীৰ প্ৰয়োজন হৈছে, এইটোৱে ভাল হ'ব। কাক পত্নী লাগে, কিহৰ পত্নী লাগে? আচ্ছা, ইমান উত্তেজিত হ'ব নালাগে, ঠিক আছে ভাই, তোৰ কথাটো এড কৰি দিওঁ, নতুনকৈ ক'ম আমি, হা শুন, যে এগৰাকী পত্নীৰ অনুপস্থিতিত স্বামী আৰু পুত্ৰ স্বামী আৰু পুত্ৰৰ দায়িত্ব ল'ব পৰা এগৰাকী স্বাস্থ্যৱতী পত্নীৰ প্ৰয়োজন হৈছে, কেনে হ'ব পাৰে? চি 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 চি, তথাপিও এজনী বোৱাৰীৰ আৱশ্যক বুলি মুখত নোলাল। ঐ ঐ নকম্মা, মুখৰ ভিতৰত কি ভৰভৰাই আছ? নাই একো নাই, কথা হ'ল আজিৰ পৰা মই এইবোৰ কৰিব নোৱাৰোঁ। এহাতখন চোৱাচোন অৱস্থাটো চোৱা, ভাত বনাই বনাই কি হৈছে, আজিৰ পৰা ভাত বনাবা নহ'লে মই হোটেলত খাম। হয় নেকি, ঠিক আছে, কিবা এটা কৰিব লাগিব। অ' পাহৰিছিলোঁ, কালি পৰিয়াল এটা মানে মানুহ এজন আহিছিলে, ঘৰটো চাই গৈছে, আই ডি প্ৰুফ এটা দিব দিছোঁ, ভোটাৰ আই ডি দি থৈ গৈছোঁ, তাকে দিওঁনে নিদিওঁ ভাবিছোঁ। জাকে তাকে নিদিবা দেই, পাছত ভাড়াঘৰৰ পইচা ঘটাতকৈ ওলোটাই তেওঁলোকক দিবহে লগীয়া হ'ব, পৰিয়াল থকাকতো নিদিবাই, অনবৰতে টেনচন। তেৰিকা, পৰিয়ালক নিদিবা, ল'ৰাক নিদিবা, ছোৱালীক নিদিবা, তেনেহ'লে ভাড়াঘৰটো দিম কাক? দি থাকিবা, পিছত টেনচন লৈ থাকিবা। ঐ শুন, মানুহজনৰ লগত মই কথা পাতিলোঁ, ভাল মানুহ, চিম্পল মানুহ, গাঁৱৰ মানুহ, খেতিও কৰে, তেওঁৰ ব্যৱসায়ো আছে, তেওঁ কোৱা মতে একেবাৰে ৰৈ বৈ যোৱা নহ'লেও পেটে পেটে খাই থকা পৰিয়াল। অঁ, এতিয়া গাঁৱৰ পৰা নগৰলৈ ৰৈ বৈ যোৱা বুলি আহিছে নেকি? শুনচোন, মানুহগৰাকীৰ কাৰণে আহিব লগা হৈছে। সেয়া লগালেই নহয় খেলি মেলি, ইয়াত আহি কি ৰূপ দেখুৱাই গম পাবা, নিদিবা দেই এইবোৰ মানুহক। অৱশ্যে সেইটো হয়, ছোৱালী এজনী আছে, গান গায়। ছোৱালী আছে, ছোৱালী আছে, এক্সপ্ৰেশ্যন দুটা ভালেই দিছ, থিয়েটাৰ যাবি নেকি? কোনোবা মালিকৰ লগত ফোনত কথা পাতো নেকি? ৰতন লহকৰৰ লগত কথা পাতিম নেকি? হাত দি শুন, গান গায় মাকৰ মতে ভাল গান গায়, তাকে ইয়াতে কিবা সুবিধা কৰিব পাৰে নেকি, সেইকাৰণে আহিছে, ভাবিছো তেওঁলোকক নিদিওঁ। কি কথা কৈছা, এ দি দিয়া, মই সম্ভালি ল'ম নহয় জি, এ নাপায় জানানে, ঘৰটো বিচাৰিছে তোমাক, দিবা কিবা আশা লৈ আহিছে তোমাক, সেইবিলাক নকৰা দেই, দি দিয়া দি দিয়া দি দিয়া, বেলেগক দিয়াৰ কথা নাই বাৰু। এ বেটা, মই তোৰ বাপেৰ হয় ঐ, ছোৱালীৰ নাম ওলোৱাৰ লগে লগে দুটা এক্সপ্ৰেশ্যন আহে, তাৰ নাম নাজানো, অৱশ্যে তোক দোষ নিদিওঁ, এইটো বয়সত ল'ৰাবিলাক অলপ সলনি হয় আৰু, এইটো বয়সত সলনি নহয় আৰু ককাকৰ বয়সত সলনি হ'বনে, কেতিয়াবা কেতিয়াবা আমিওতো সলনি হৈ যাওঁ, দিয়াটোকে ফাইনেল কৰি দিওঁ। ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাওঁ।
চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চোপ কিচমিচ মেলেটেলো অটল অটো হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মাছালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকী অৰ্ণাথি ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বাজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.